নমস্কাৰ চৰকাৰ এখনৰ পৰা আমি আচলতে কি বিচাৰোঁ নিশ্চয় ডেভলপমেণ্ট উন্নয়ন বিচাৰোঁ এতিয়া মই যদি প্ৰশ্ন কৰোঁ উন্নয়ন হয় কি ডেভলপমেণ্ট হয় কি তেতিয়া বহুতে হয়তো কমেণ্ট কৰি জনাব যে দেশৰ জি টি পি বাঢ়িছে জি টি পি বাঢ়িছে ইনফ্ৰাষ্ট্ৰাকচাৰ বাঢ়িছে ৰাস্তা ঘাট বাঢ়ি গৈছে এয়াৰপৰ্টৰ সংখ্যা বাঢ়িছে এয়ৰপ্লেইন বাঢ়িছে আজি বহুত কিবা কিবি হৈছে গতিকে দেশ ডেভলপ হৈছে গতিকে মই নাই হোৱা বুলি নকওঁ নহয় বুলি নকওঁ কিন্তু প্ৰকৃততে এখন চৰকাৰৰ পৰা সাধাৰণ মানুহে কি ডেভলপমেণ্ট বিচাৰে কি উন্নয়ন বিচাৰে তাৰ উত্তৰ আপুনি নিজেই পাব আজি দেশখন উন্নয়ন হৈছে নে নাই ডেভেলপ হৈছে নে নাই আপুনি যদি পাঁচ বছৰ আৰু আজিৰ দিনটো কম্পেয়াৰ কৰে তেনেহ'লে আপুনি চাওক যে পাঁচ বছৰৰ আগত আপুনি কেনেকুৱা আছিলে আৰু আজি আপুনি কেনেকুৱা আছে আপুনি যদি যোৱা পাঁচ বছৰতকৈ আজিৰ দিনটোত বেছি অলপমান সুখী অনুভৱ কৰিছে তেনেহ'লে জানিব যে দেশখনৰ উন্নয়ন হৈছে গ্ৰ'থ বাঢ়িছে ডেভলপমেণ্ট হৈছে কেনেকৈ এতিয়া হয়তো বহুত হাঁহিব পাৰে যে কি কথা কৈ আছে আপুনি সুখী হৈছে নে নাই সেই বস্তুটো কেনেকৈ চাব তাৰ কাৰণে আপুনি কেইটামান বস্তু নিজে মন কৰিব লাগিব যে পাঁচ বছৰৰ আগত আৰু আজিৰ দিনটোত যদি আপুনি কম্পেয়াৰ কৰে তেনেহ'লে আপুনি চাওক যে তেতিয়া যদি আপোনাৰ বেমাৰো পৰিছিলে ওচৰত হস্পিতেল পাইছিলে নে নাই এম্বুলেঞ্চ পাইছিলে নে নাই ডক্তৰ পাইছিলে নে নাই নে এতিয়া কিমান পাইছে পাঁচ বছৰৰ আগত যেতিয়া আপুনি বজাৰ কৰিবলৈ গৈছিলে তেতিয়া বজাৰ কেনেকৈ কৰিছিলে আৰু আজি কেনেকৈ কৰিছে সেইটো কম্পেয়াৰ কৰক শিক্ষাৰ ক্ষেত্ৰত এডুকেশ্যনৰ ক্ষেত্ৰত আপুনি কেনেকৈ পঢ়িছিলে পাঁচ বছৰৰ আগত বা আপোনাৰ ল'ৰা ছোৱালী বা আপোনাৰ ভাইটি ভণ্টি আজি কেনেকৈ পঢ়িছে শিক্ষাৰ ক্ষেত্ৰত কিমান উন্নয়ন হৈছে সেইটো চাওক পাঁচ বছৰ আগত আপোনাৰ ঘৰত ইলেক্ট্ৰিচিটি ছাপ্লাই ৱাটাৰ ছাপ্লাই কেনেকুৱা আছিল আৰু আজি কেনেকুৱা আছে সেইটো কম্পেয়াৰ কৰক যেতিয়া আপুনি গাড়ীখন লৈ ওলাই যায় পাঁচ বছৰ আগত আপোনাৰ ৰাস্তাটো কেনেকুৱা আছিল আৰু আজি কেনেকুৱা আছে কিমান আগবাঢ়িছে সেইটো চাওক অকল চৰকাৰী চাকৰি বাহা মানে কৰ্ম সংস্থাপন বাহা সেইটো নহয় পাঁচ বছৰৰ আগত আপোনাৰ ইনকাম চ'ৰ্চ কেনেকুৱা আছিল আৰু আজি কেনেকুৱা আছে সেইটো কম্পেয়াৰ কৰক পাঁচ বছৰৰ আগত আপুনি কাম বিচাৰিবলৈ কিমান কষ্ট কৰিব লাগিছিল আৰু আজি কিমান কষ্ট কৰিব লগা হৈছে সেইটো কম্পেয়াৰ কৰক সমাজলৈ শান্তি কিমান ঘূৰি আহিছে দুৰ্নীতি কিমান কমিছে চৰকাৰী কিবা আঁচনি পাওঁতে মাজত দুৰ্নীতি হৈছে নে নাই আজিৰ পৰা পাঁচ বছৰ ছয় বছৰ আগত কেনেকুৱা আছিল আজি কেনেকুৱা আছিল সেইখিনি কম্পেয়াৰ কৰক শান্তি সমিতি আহিছেনে নাই মানুহৰ মাজৰ ভাতৃত্ববোধ আহিছেনে নাই ইনফ্ৰাষ্ট্ৰাকচাৰ বাঢ়িছেনে নাই ৰাস্তা ঘাট বাঢ়িছেনে নাই ৰে'ল যাতায়ত কিমান বাঢ়িছে বিজনেছ কিমান বাঢ়িছে কৰ্ম সংস্থাপন কিমান বাঢ়িছে সেইখিনি কম্পেয়াৰ কৰক এই সকলোবোৰ চাব লাগিব আৰু লগতে আপোনাৰ কষ্ট বাঢ়িছেনে নাই যদি আপুনি আগতে বেছি কষ্ট কৰিছিলে এতিয়া যদি কষ্ট কমাই দিছে তেনেহ'লে আপুনি আপোনাৰ ডেভেলপমেণ্ট বিচাৰি লাভ নাই আপোনাৰ কষ্টও আপোনাৰ হাৰ্ডৱৰ্কো সমান থাকিব লাগিব এইকেইটা ফেক্টৰ ক'লোঁ সেইকেইটা বেছিক ফেক্টৰ হয় আপুনি তাক কম্পেয়াৰ কৰি চাওক যে আজিৰ পৰা পাঁচ বছৰ বা দহ বছৰ আগত বা আজিৰ দিনটোৰ লগত কম্পেয়াৰ কৰি চাওক যে তেতিয়া কেনেকুৱা আছিলে তেতিয়া কেনেকুৱা আছিলে তেতিয়া বজাৰ সমাৰ কৰোঁতে কেনেকুৱা সুবিধা অসুবিধাৰ সন্মুখীন হৈছিলে আজি কেনেকুৱা হৈছে মূল্যবৃদ্ধি কিমান বাঢ়িছে বা কিমান কমিছে কিমান বেলেঞ্চ হৈ আছে এইবোৰ কম্পেয়াৰ কৰক এই সকলোবোৰ কম্পেয়াৰ কৰাৰ পিছত আপুনি নিজকে গম পাব যে আপুনি সুখী হৈছে নে নাই আপোনাৰ লাইফষ্টাইল ইম্প্ৰুভমেণ্ট হৈছে নে নাই যদি হৈছে তেনেহ'লে দেশখনৰ উন্নয়ন হৈছে ডেভলপমেণ্ট হৈছে গতিকে মই কোৱা ফেক্টৰকেইটা আপুনি কম্পেয়াৰ কৰি চাওক আজিৰ পৰা পাঁচ বছৰ বা দহ বছৰ বা কেইবছৰৰ আগত বা আজিৰ দিনটোত কম্পেয়াৰ কৰি চাওক যদি সেইখিনি বস্তুত আপুনি কিবা উথন দেখিছে যে আপোনাৰ লাইফ ষ্টাইলটো ইমপ্ৰুভ হোৱা দেখিছে তেনেহ'লে গম পাব যে দেশখনৰ ডেভেলপ হৈছে উন্নয়ন হৈছে আপোনাৰ লাইফ ষ্টাইলো ইম্প্ৰুভ হৈছে আপুনি সুখী হৈছে এখন চৰকাৰৰ পৰা আমি এইখিনি আশা কৰোঁ যে আমি আমাৰ লাইফ ষ্টাইলো ইমপ্ৰুভমেণ্ট কৰক আমাক সুখী কৰি ৰাখক আমি যদি সুখী হ'ব পাৰিছোঁ তেনেহ'লে চৰকাৰখন সফল হৈছে গতিকে আপুনি কম্পেয়াৰ কৰি চাওক যে আজিৰ পৰা পাঁচ বছৰ বা দহ বছৰ আগত কেনেকুৱা আছিল আজি কেনেকুৱা আছিল আপোনাৰ নিজৰ পৰিৱেশটো চাওক ইনফ্ৰাষ্ট্ৰাকচাৰ চাওক হেল্থ চাওক এডুকেশ্যন চাওক মূল্যবৃদ্ধি চাওক এই সকলোবোৰ ফেক্টৰ চাই কৰি আপুনি গম পাব চৰকাৰখন সফল হৈছে নে নাই গতিকে লোকসভা ইলেকশ্যনৰ সময় আপোনাৰ এটা এটা ভোট বহুত মূল্যৱান আৰু এটা ভোট যেতিয়া দিবলৈ যাব সেইখিনি সময়ত এই সকলোবোৰ কথা ভাবি চিন্তি নিজৰ বিবেকেৰে দিব ভোট দিয়াটো আমাৰ এটা কৰ্তব্য হয় সকলোৱে দিব লাগে হাণ্ড্ৰেড পাৰ্চেণ্ট ভোট দিব লাগে কাৰণ আপুনি এবাৰেই চাঞ্চ পায় দেশখন কেনেকুৱাকৈ বিচাৰে সেইটো আপুনি বিচাৰে আপোনাৰ দেশখন কেনেকুৱা লাগে সেইটো আপুনিয়ে গম পাব আৰু সেইটো আপুনি ভোটৰ জৰিয়তে ক'ব পাৰিব গতিকে সকলোৱে ভোট দিব লাগে সকলোৱে আহক ছেকেণ্ড পৰ্যায়ৰ ভোট আহি আছে থাৰ্ড পৰ্যায়ৰ আহি আছে বাকী সকলোতে হাণ্ড্ৰেড পাৰ্চেণ্ট ভোট যদি কৰে তাৰে কামনা কৰিলোঁ ধন্যবাদ